হ্যালো গাইজ, গুড মর্নিং। কি খবর? আশা করো কোনো ভালে আর কুশলে আছে। মই যে বিয়ালৈ আহিছিলোঁ, অলপমান আপোনালোকক দেখাওঁ বুলি ল'লোঁ। বৰ বিয়া আৰু ইয়াত আমি বহাৰ পৰা অলপ ভিডিঅ' কৰি দিলোঁ। ছোৱালী দিয়া বিয়া, আপোনালোকক দেখাই আছোঁ। ৰ'ব, ওপৰলৈ চাওক। ইমান ধুনীয়াকৈ ৰঙা ৰঙা ফুল দি পানি এনেকৈ সজাইছে, ভালেই লাগিছিলে। জাপি ডিজাইন ফুল দিছে। আপোনালোকে যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰিব। জাপি চাপি দেখিছে আপোনালোকে, ফুল ৰঙা হালধীয়া চব আছে। বহি থকা জেগাৰ পৰা অলপ কৰি আছোঁ। প্ৰথমতে সেয়া আপোনালোকক দেখালোঁ, কৰি আনি ল'লোঁ। ভিডিঅ'টো বৰ দীঘলীয়া নকৰিলোঁ, অকণমান দেখাই আপোনালোকক। এইফালে ভাত খাবলৈ যাব লাগিব। এতিয়া ভাত দিছে দাঁতিৰ মানুহ এঘৰত, এয়া অকণমান আপোনালোকক দেখাইছোঁ। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।